আমার আজি গড়ে নামিতে দলক আমি পুনৰ তেতি নাম প্ৰদৰ্শন কৰাৰ কাৰণে এই কাৰ্যালয়খন মানে জৰাজীৰ্ণ হৈ আছিল তাৰপিছৰ আমাৰ যেটো বিচাৰ চৰকাৰৰ এছবিডি ফানৰ ৰেভিনিউ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আমি 28 লাখ টকা পাবলৈ সক্ষম হৈছিলোঁ হিচাপে এই ফানেৰে আমি আজি অলপ সজাই তুলিলোঁ আৰু তাৰ কাৰণে আমাৰ মাননীয় বিচাৰৰ চিফ মাননীয় প্ৰমোদ বৰা ছাৰক আমি আজি খুব উদ্বোধন কৰাৰ কাৰণে আমন্ত্ৰণ কৰিছিলোঁ আৰু তেখেতে আহি কমেও এঘণ্টামান মানে বক্তব্য দাঙি ধৰিলে হিচাপে মই খুবেই আনন্দ পাইছোঁ সুখী হৈছোঁ আৰু যিহেতু গড়েশ্বৰৰ যিখিনি আমাক অনুদান দিব লাগে পৰাপক্ষলৈকে বিচাৰ চৰকাৰৰ পৰা আমি বৰ্তমানলৈ মানে যিখিনি পাব লাগে এইখিনি পাওঁ বুলি আমি ক'ব পাৰোঁ যিহেতু আজি দিনটোত শিৱ মহোদয় অহাৰ পিছত 17 বছৰৰ যিবিলাক ৰাস্তা পদূলি হোৱা নাছিলে আজি দিনটোত মানে 21টা ৰাস্তা 2 বছৰত আমি চি চি ব্লকৰ ৰাস্তা কৰি উঠিলোঁ তাৰে আমি ষ্টেট গভৰ্ণমেণ্টৰ পৰা শিৱ মহোদয়ৰ জৰিয়তে মানে 4.5 কোটি টকাৰ 5 কিলোমিটাৰ ৰাস্তা নিৰ্মাণ হ'ল আৰ আই ডি ফানৰ পৰা এইটো নিৰ্মাণ হৈ গ'ল তাৰে আৰু 6টা ৰাস্তা নতুনকৈ চেংচন হৈ আছে যিটো চি চি ব্লকৰ ৰাস্তা এইখিনিও মানে বৰ্তমান কৰিবলৈ গৈ আছে তাৰ বাহিৰেও আমাৰ এখন দলং গুডৱিলৰ দ্বাৰা আউৰিয়াপাৰা আৰু টঙাবাৰী কানেক্টেড যিটো মানে দলং এই দলংখন আজি হৈ মানে চেংচন হৈছে তাৰ বাহিৰেও দলংঘাটৰ দলং সমস্যা হৈ আছিলে এই দলংখনো আজি চেংচন হ'ল যিহেতু প্ৰমোদ বড়ো ছাৰ অহাৰ পিছত যথেষ্ট কাম হোৱা বুলি মই নিজে স্বীকাৰ কৰিছোঁ আৰু যিহেতু আমাৰ কলেজত আমি 1 কোটি টকা পাবলৈও সক্ষম হৈছোঁ এই দুদিনৰ ভিতৰতে আমি খুব উদ্বোধন মানে আধা গিলাচ তান আমি কৰিব গৈ আছোঁ যিহেতু যিখিনি মানে সমস্যা যিখিনি গড়েশ্বৰৰ সমস্যা ঘাই সমস্যা এই ইয়াৰ ক্ষেত্ৰত পুথিমাৰী নদীৰেই সমস্যাটো ঘাই সমস্যা আছিলে এই পুথিমাৰী নদীৰ যিটো মাথৰি সমস্যা প্ৰায় 14টা পইণ্টৰ বাহিৰত ভাঙি থকা আছিলে আজি সেই সমস্যাটো সমাধান হ'বলৈ গৈ আছে তাৰে ৰাইট বেংকত মানে 34 কোটি লে বেংকৰ মানে 29 ক্ৰ'ৰ আমি পাবলৈ সক্ষম হৈছে নিৰ্মাণ কাৰ্যসূচী চলি আছে এইবিলাক মানে খুব মানে পৰিৱৰ্তনৰ এটা দিশ বুলি আমি ক'ব পাৰোঁ তাৰ বাহিৰেও আমাৰ যিহেতু ইয়াত ইৰিগেশ্যনৰ প্ৰজেক্ট আছে যদিও ইৰিগেশ্যন ডিপাৰ্টমেণ্ট শুক্লা ডিভিজন আছে হিচাপে আগৰবিলাক কাম হোৱা নাছিলে এতিয়া আমি 250 কোটি টকাৰ শুক্লাই আৰু গড়েশ্বৰ সমষ্টিত এই দুটা সমষ্টিত কাম চলি থকাটো আপোনালোকে নিশ্চয় দেখিছে আজি আমাৰ কাৰণে বিশেষ উল্লেখযোগ্য দিন আজি বিটিচিৰ সন্মানীয় মুখ্য কাৰ্যবাহী বিষয়া প্ৰমোদ বড়ো ছাৰ আৰু আমাৰ সন্মানীয় গড়েশ্বৰ পৰিষদৰ পৰিষদ পবিত্ৰ বড়ো ডাঙৰীয়াৰ উপস্থিতিত আমাৰ যিটো গড়েশ্বৰৰ ৰাজহ চক্ৰ কাৰ্যালয়ৰ নৱনিৰ্মিত যিটো ভৱন সেই ভৱনটো উদ্বোধন কৰে গতিকে এই চেগতে মই আমাৰ সন্মানীয় MCLA মহোদয় আৰু BTC প্ৰধান মাননীয় সুজিত প্ৰমোদ বড়ো ডাঙৰীয়াক মই আমাৰ গড়েশ্বৰ ৰাজহ চক্ৰ কাৰ্যালয়ৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আজি আমাৰ মাজত আহিছিলে BTCৰ প্ৰধান প্ৰমোদ বড়ো ছাৰ আৰু আমাৰ গড়েশ্বৰ MCLA ছাৰ পবিত্ৰ বড়ো ডাঙৰীয়া মুখ্য অতিথি তেওঁলোকসকলে আছিলে আৰু আমাৰ গড়েশ্বৰ ৰাজহ চক্ৰ কাৰ্যালয় তথা আমাৰ গড়েশ্বৰ পৌৰসভা কাৰ্যালয়ৰ সমূহ বিষয়া তথা কৰ্মচাৰী আজি উপস্থিত আছে কাৰ্যসূচী আমাৰ তেনেকুৱা বিশেষ একো নাই তথাপিও আমাৰ যিহেতু আজি এটা বুদ্ধ পূৰ্ণিমা পবিত্ৰ দিন এই দিনটোতে আমি এটা নাগাৰ নামৰ মানে প্ৰদৰ্শনীমূলক এটা অনুষ্ঠান আয়োজন কৰিছোঁ আৰু লগতে আমাৰ সকলোৰে কাৰণে এটা সকলোৰে মানে হিতৰ কাৰণে আমি অলপ পূজাভাগ আয়োজন কৰিছিলোঁ